এয়া ডাঙৰ পটকাটো ফুটাবৰ কাৰণে এনেকৈ লাইন পতা হৈছে। এনেকৈ লাইন পাতি ল'ব লাগিব, নহ'লে একেলগে ফুটিলে দিগদাৰ। এনেকৈ ৰাস্তাতে আমি লাইন কৰি লৈছোঁ। আগতে মই এয়া ডাঙৰ ফটকাৰ পেকেটটো আপোনালোকক ভিডিঅ' এটাত দেখুৱাইছিলোঁ। আজি ফুটুৱাটো দেখুৱাম আপোনালোকক। আগত মই পেকেটটোহে দেখুৱালোঁ, এতিয়া আজি ফুটাখিনি দেখুৱাম। চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো। এয়া ফুটিবলৈ আৰম্ভ কৰিছে, চাই থাকক। Yeah.